আজি আমি বনাব গৈ আছোঁ অতি সহজ ৰঙালাওৰ পাত আৰু বাদামৰ চাটনি। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। ইয়াতে আমি লৈছোঁ 15 কিলো কুমলীয়া ৰঙালাওৰ পাত, সৰু সৰুকৈ কাটি লৈছোঁ আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈ এনেকৈ স্লাইচ কৰি লৈছোঁ। জলকীয়া আপোনালোকে নিজৰ সোৱাদ হিচাপত ল'ব আৰু এক টুকুৰ আদা লৈছোঁ, এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আদাখিনি। আমি এক বাটি বাদাম আমি এটা কেৰাহীত, শুকান কেৰাহীত অকণমান সময় ভাজি লৈছোঁ আৰু বাকলিখিনি এৰাই লৈছোঁ। এতিয়া এখন কেৰাহী গৰম কৰি তাতে অকণমান তেল দি, তেলখিনি গৰম হোৱাত আমি পিঁয়াজখিনি এড কৰি দিলোঁ। তাৰপিছত অকণমান কালাৰটো চেঞ্জ হোৱালৈকে আমি ভাজি ল'ম। এতিয়া ইয়াতে আমি আদাখিনি এড কৰি দিছোঁ, জলকীয়া আৰু যিখিনি ৰঙালাওৰ পাত কাটি থৈছিলোঁ সেইখিনিও এড কৰি গোটেইখিনি ভালকৈ আমি মিক্স কৰি ল'ম। অকণমান নিমখ এড কৰি দিলোঁ আৰু ভালকৈ গোটেইখিনি মিলাই ল'ম। এতিয়া পাতখিনি লাহে লাহে কোমল হৈ আহিব আৰু যেতিয়া আমাৰ পাতখিনি কমি আধা হৈ যাব তেতিয়া আমি ফ্লেমটো অফ কৰি দিম আৰু লগে লগে ঠাণ্ডা হ'বলৈ কেৰাহীটো নমাই থ'ম। এতিয়া এইখিনি বাদাম আমি যিখিনি ৰোষ্ট কৰি লৈছিলোঁ সেইখিনি অকণমান মিক্সিত মাৰি পেলাই গুড়া কৰি ল'লোঁ। তাৰপিছত তাতে আমি যিখিনি ভাজি থোৱা মিক্সাৰ আছিলে সেইখিনি গোটেইখিনি এড কৰি পেলাই ভালকৈ আকৌ মিক্সিত মাৰি ল'ম। এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। এইটো আপোনালোকে পৰাঠা হওক, ভাত হওক বা বেলেগ কিবা আইটেমৰ লগতো ছাৰ্ভ কৰিব পাৰিব। এবাৰ টেষ্ট কৰি চাব, যদি ভাল লাগে প্লিজ আমাক কমেণ্টত জনাই দিব।